নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালেই আছে আমি এটা সিৰিজ ষ্টাৰ্ট কৰিছিলোঁ চেপ্টাৰ ৱাইজ প্ৰেক্টিছ সেট বুলি আৰু তাৰে আমি অলৰেডি 3টা ভিডিঅ' আপলোড কৰিছোঁ যদি ভিডিঅ'খিনি চোৱা নাই আমাৰ চেনেলৰে প্লেলিষ্ট সেকশ্যনত গৈ ভিডিঅ'খিনি ফ্ৰী অফ কষ্ট আপোনালোকে চাব পাৰিব ঠিক আছে এইটো আছে ভিডিঅ' নম্বৰ 4 হয় ইয়াতে আমি চেপ্টাৰ নম্বৰ 2ৰ ওপৰত বিশেষকৈ ডিছকাছ কৰিম ইয়াৰে চেপ্টাৰ নম্বৰ 2 পৰা আমি 30টা কুৱেশ্যনছ লৈছোঁ এই 30টা কুৱেশ্যনছ আমি আজি ডিছকাছ কৰিম অ'কে গতিকে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ যে মোক কোৱা হৈছে যে মেম ইমান ইজি কুৱেশ্যনছ নাহে কিন্তু কথাটো হ'ল যে এনেকুৱা যে যেতিয়া আমি এটা চিৰিজ ষ্টাৰ্ট কৰোঁ আমি ফাৰ্ষ্ট দিনাই কেতিয়াও এটা কমপ্লেক্স বস্তু বা জটিল বস্তু এটা আমি দিব নোৱাৰোঁ ঠিক আছে কাৰণ বহুত ষ্টুডেণ্টছ এনেকুৱা থাকে যি ফাৰ্ষ্ট চিটেড এবাৰ দিবহে মানে কনচেপ্টবোৰ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিহে আছে ঠিক আছে আৰু কিছু সংখ্যক ল'ৰা ছোৱালী এনেকুৱা থাকিব যিয়ে হয়তো 2-3বাৰ দিছে তেওঁলোকৰ কাৰণে অলপমান কনচেপ্টবোৰ ক্লিয়াৰ থাকিব ঠিক আছে গতিকে যেতিয়া আমি কুৱেশ্যনছবিলাক লওঁ তেতিয়া আমি সেই গোটেইখিনি ল'ৰা ছোৱালীক চাই পেলাইহে কুৱেশ্যনছবিলাক লোৱা হয় আৰু সেইকাৰণে সহজৰ পৰা অলপমান জটিললৈ যাবলৈ কাৰণে চেষ্টা কৰা হয় সেইকাৰণে মই ফাৰ্ষ্ট অলপমান সহজ যিখিনি কুৱেশ্যনছ সেইখিনি ল'বলৈ চেষ্টা কৰিছোঁ আৰু লাহে লাহে আমিও জটিললৈ যাম গতিকে চিন্তা কৰিব নালাগে অ'কে গতিকে ফাৰ্ষ্ট কুৱেশ্যনটো লৈ লৈছোঁ যে which principle of development explains that child first learns to control the arm before controlling the fingers ইয়াতে কোৱা হৈছে যে এটি শিশু যে ফাৰ্ষ্টে আৰ্মছৰ ওপৰত কণ্ট্ৰল আহে তাৰপাছতহে সেই আঙুলিকেইটাৰ ওপৰত কণ্ট্ৰল আহে মানে ই কোনটো প্ৰিন্সিপলৰ কাৰণে হৈছে ঠিক আছে ইয়াতে যিটো আমাৰ আছে অপশ্যন চি প্ৰক্সিমোডিষ্টেল প্ৰিন্সিপল তাতে কি হয় এটি শিশুৰ চেণ্টাৰ পাৰ্টৰ ওপৰত বডিৰ যিটো চেণ্টাৰ পাৰ্ট থাকে ন সেই চেণ্টাৰ পাৰ্টৰ ওপৰত শিশুটি প্ৰথমতে কণ্ট্ৰল আহে ঠিক আছে তাৰপাছতে আউটৱাৰ্ড ছাইডত কি হয় মুভ হয় অ'কে গতিকে সেইকাৰণে কোৱা আছে যে প্ৰথমতে আৰ্মছখিনিত ডাঙৰ ডাঙৰ মাছলছখিনিৰ ওপৰত কণ্ট্ৰল আহিছে তাৰপাছতে ফিংগাৰ্ছৰ ওপৰত বা হাতখনৰ ওপৰত তাৰপাছত ফিংগাৰ্ছৰ ওপৰত কণ্ট্ৰল আহিব এইটো কিহৰ কাৰণে আছে যে প্ৰক্সিমোডিষ্টেল প্ৰিন্সিপল অ'কে So option C is the correct answer. Question number 2 to কি কৈছে যে a teacher observes that although all children pass through similar stages of language development, the speed of differs from child to child, which principle is highlighted here. ইয়াতে কি কৈছে যে এজন শিক্ষকে অবজাৰ্ভ কৰিছে যে প্ৰত্যেক ল'ৰা ছোৱালীয়ে একেবাৰে চিমিলাৰ ষ্টেজেছ মানে অতিক্ৰম কৰে লেংগুৱেজ ডেভেলপমেণ্ট ভাষাৰ বিকাশৰ ক্ষেত্ৰত অ'কে কিন্তু তথাপিও কিন্তু সেই ভাষাটো প্ৰত্যেক ল'ৰা ছোৱালীয়ে সমানে শিকিব নোৱাৰে সকলোৰে শিকাৰ সেই স্পীডটো বা গতিটো একেই নহয় ইয়াতে কোনটো প্ৰিন্সিপল হাইলাইট কৰা হৈছে বিশেষকৈ ইয়াতে আমাক কৈছে যে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ যে ৰেট অফ ডেভেলপমেণ্ট ভেৰিজ ইণ্ডিভিজুৱেলি যে প্ৰত্যেকটো শিশুৰে শিকাৰ পাৰ্থক্য থাকে তেওঁলোকৰ ব্যক্তি পাৰ্থক্য থাকে প্ৰত্যেকৰে শিকাৰ ষ্টাইল একে নহয় তেওঁলোকৰ কাৰোবাৰ কি হয় অলপমান দ্ৰুত হয় স্পীড হয় আৰু কাৰোবাৰ কি হয় শ্ল' হয় অ'কে গতিকে প্ৰত্যেকটো শিশুৰ মাজত কি থাকে ব্যক্তিগত পাৰ্থক্য থাকে অ'কে সেইকাৰণে কৈছে অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 3 কি কৈছে যে হুইচ ষ্টেটমেণ্ট বেষ্ট ৰিফ্লেক্টছ দ্য প্ৰিন্সিপল অফ ডেভেলপমেণ্ট ইজ ইণ্টিগ্ৰেটেড এটা কৈছে ইণ্টিগ্ৰেটেড মানে হৈছে যে ইণ্টাৰ ৰিলেটেড এতিয়া ডেভেলপমেণ্ট বুলি কোৱাৰ লগে লগে আমাৰ কি ডেভেলপ কোনকেইটা ক্ষেত্ৰত আহি যায় ফিজিকেল আহি যায় ঠিক আছে মেণ্টেল আহি যায় শাৰীৰিক ক্ষেত্ৰত মানসিক ক্ষেত্ৰত ইম'চনেল আমাৰ আৱেগিক ক্ষেত্ৰত সামাজিক অৰ্থাৎ ছ'চিয়েল ডেভেলপমেণ্ট গোটেইকেইটা ক্ষেত্ৰতে আমাৰ কি আহিছে ডেভেলপমেণ্ট বুলি কোৱাৰ লগে গোটেইকেইটা ক্ষেত্ৰৰ বিকাশৰ কথা আহে আৰু এই যে ফিজিকেল আমাৰ শাৰীৰিক মানসিক আৱেগিক সামাজিক এই গোটেইকেইটা ক্ষেত্ৰৰ বিকাশ আমাৰ কি হয় ইণ্টাৰ ৰিলেটেড হয় ইটো আনটোৰ লগত কি আছে কানেকশ্যন আছে ঠিক আছে ইটো আনটোৱে কি কৰে প্ৰভাৱ পেলায় এতিয়া আমাৰ শৰীৰটো ঠিকে নাথাকিলে আমাৰ মানসিক ক্ষেত্ৰখন ঠিকে নাথাকে ঠিক আছে আমাৰ শৰীৰটো সুস্থ হৈ নাথাকিলে আমি কি কৰিব নোৱাৰোঁ সামাজিকভাৱে কাৰোবাৰ লগত ইণ্টাৰেকশ্যন কৰিব নোৱাৰোঁ ঠিক আছে অৰ্থাৎ ইটো ডেভেলপমেণ্টৰ লগত সিটো ডেভেলপমেণ্ট আমাৰ গোটেইকেইটা ক্ষেত্ৰ কি হৈ আছে আমাৰ ইণ্টাৰ কানেক্টেড হয় বা ইণ্টাৰ ৰিলেটেড হয় সেইকাৰণে কোৱা আছে যে ইণ্টিগ্ৰেটেড ইয়াতে আমাক কি অপশ্যনটো কাৰেক্ট হ'ব যে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ অল এৰিয়াছ অফ ডেভেলপমেণ্ট আৰ ইণ্টাৰ ৰিলেটেড অ'কে কুৱেশ্যন নম্বৰ 4 একৰ্ডিং টু ডেভেলপমেণ্টেল প্ৰিন্সিপল হুইচ চিটুৱেশ্যন ৰিপ্ৰেজেণ্টছ ডিছকণ্টিনিউটি ইন ডেভেলপমেণ্ট আমাৰ বিকাশৰ ক্ষেত্ৰত কোনটো আমাৰ ডিছকণ্টিনিউটিটো ৰিপ্ৰেজেণ্ট কৰিছে ঠিক আছে ইয়াৰে গোটেইকেইটা যিকেইটা আমাৰ ষ্টেটমেণ্ট দিয়া আছে ইয়াতে ফাৰ্ষ্ট যিটো ষ্টেটমেণ্ট দিছে যে ভকেবুলাৰী গ্ৰেজুৱেলি ইনক্ৰিজেছ অভাৰ টাইম আৰু ভকেবুলাৰী গ্ৰেজুৱেলি আমাৰ কি হৈছে লাহে লাহে আমাৰ ইনক্ৰিজ হৈ গৈ আছে সেইটো আমাৰ ডিছকণ্টিনিউটি বুজাব নেকি বিকাশৰ ক্ষেত্ৰত নুবুজায় অ'কে 2 নম্বৰটো কৈছে যে ছাডেন এপিয়াৰেঞ্চ অফ এবষ্ট্ৰেক্ট ৰিজনিং ডিউৰিং এডলেচেঞ্চত আমাৰ ছাডেন এপিয়াৰেঞ্চ যিখিনি বস্তু আমাৰ ছাডেন এপিয়াৰ হয় সেইখিনি বস্তু আমাৰ কি বুজায় ডিছকণ্টিনিউটি বুজায় অ'কে যিখিনি আমাৰ ডেভেলপমেণ্ট এটা কি হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ অ'কে এতিয়া ছাডেন কিবা এটা এপিয়াৰ হৈছে সেইটো বস্তু আমাৰ কি বুজাব ডেভেলপমেণ্ট বুজায় সি আমাৰ কি বুজাব ডিছকণ্টিনিউটি বুজাব অ'কে হাইট ইনক্ৰিজেছ ষ্টেডিলি আমাৰ হাইট ইনক্ৰিজ হোৱা
বা ইম্প্ৰুভ ইন হেণ্ডৰাইটিং উইথ প্ৰেক্টিছ আমাৰ হেণ্ডৰাইটিঙৰ ক্ষেত্ৰত আমাৰ হাতৰ আখৰৰ ক্ষেত্ৰত আমাৰ ইম্প্ৰুভমেণ্ট আহা এইখিনি বস্তু আমাক কি বুজাব কণ্টিনিউটি ইন ডেভেলপমেণ্ট ঠিক আছে কিন্তু ছাডেন এপিয়াৰ হোৱা যিখিনি এবষ্ট্ৰেক্ট ৰিজন সেইখিনি আমাক কি বুজাব ডিছকণ্টিনিউটি ইন ডেভেলপমেণ্ট অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ এইখিনিতে মই ক'ব বিচাৰিছোঁ যে আমাৰ চিটেট পেপাৰ ওৱানৰ কাৰণে এটা কোৰ্চ চলি আছে আৰু ইয়াতে আমাৰ বিশেষকৈ ডিছকাছ কৰা হয় CDP লেংগুৱেজ 1 অসমীয়া লেংগুৱেজ 2 ইংলিছ EVS এণ্ড মেথমেটিক্স গোটেইকেইটা ছাবজেক্টৰ ওপৰতে ডিছকাছ কৰা হয় আপোনালোকে পাৰ্টিকুলাৰলি বাই কৰিব পাৰিব 99কে হয় এটা ছাবজেক্টত আৰু এটা স্পেচিয়েল অফাৰ চলি আছে এইটো আছে গোটেই হোল কোৰ্চটো অৰ্থাৎ 5টা ছাবজেক্ট যদি আপোনালোকে ল'ব বিচাৰে 399 পে' কৰি পেলাই আপোনালোকে ধুনীয়াকৈ কিনিব পাৰিব আৰু এইটো আছে আমাৰ হোৱাটছএপ নাম্বাৰ তাতে আপোনালোকে কণ্টেক্ট কৰিলে গোটেইখিনি ডিটেইলছ আপোনালোকে পাই যাব কুৱেশ্যন নম্বৰ 5 কি দিছে যে which principle suggests that development proceeds from simple responses to complex behaviors ইয়াতে আমাক কৈছে যে শিশুসকলৰ কি হয় যে যিটো বিকাশ চিম্পল ৰেচপন্সৰ পৰা কমপ্লেক্সলৈ গৈ থাকে ই আমাক কি কোনটো প্ৰিন্সিপলৰ কথা বিশেষকৈ আমাৰ ডাইৰেক্ট কৰিছে সেইটো হৈছে আমাৰ জেনেৰেল টু স্পেচিফিক ঠিক আছে এতিয়া কি হয় যে শিশুসকলৰ কি হয় প্ৰথমতে তেওঁলোকৰ যিখিনি মানে ডাঙৰ মাছলছ ন তাত তেওঁলোকৰ কণ্ট্ৰলটো বেছি প্ৰথমতে আহে ঠিক আছে তাৰ পাছতে স্পেচিফিক যিবিলাক কাৰ্য সেইখিনি কৰিব পৰা হয় মানে এনেকুৱা ধৰণৰ যে তেওঁলোকে প্ৰথমতে বাহুটো দাঙিব পৰা হয় হাতখন দাঙিব পৰা হয় তাৰপাছত কি কৰিব পৰা তাৰ পাছতহে কি আহে তেওঁলোকৰ আঙুলিকেইটাৰ ওপৰত কণ্ট্ৰল আহে বা আঙুলিকেইটাই পেঞ্চিলডাল ধৰিব পৰা হয় ৰবৰডালে মুচিব পৰা হয় সেইখিনি বস্তু পিছত আহে অৰ্থাৎ জেনেৰেল এক্টিভিটিছৰ পৰা তেওঁলোকৰ স্পেচিফিক এক্টিভিটিছত তেওঁলোকৰ কণ্ট্ৰল আহে অ'কে সেইকাৰণে কোৱা আছে যে জেনেৰেল টু স্পেচিফিক চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 6 এ চাইল্ড ফাৰ্ষ্ট ৱেভছ দ্য হোল আৰ্ম বিফ'ৰ লাৰ্ণিং টু হোল্ড এ পেঞ্চিল প্ৰপাৰলি ইয়াতে কৈছে যে এডাল পেঞ্চিল প্ৰপাৰলি ধৰাৰ আগতেই এটি শিশুৱে কি কৰিব পৰা হয় যে বাহুটো ৱেভ কৰিব পৰা হৈ যায় ঠিক আছে হাতটো দাঙিব পৰা হৈ যায় তাৰ সেইটোৱে বিশেষকৈ কোনটো এক্সাম্পল বুজাইছে যে একেটাই কথাই যে ডেভেলপমেণ্ট ফ্ৰম জেনেৰেল টু স্পেচিফিক ঠিক আছে যে তেওঁলোকৰ গ্ৰছ যিখিনি মটৰ স্কিলছ সেইখিনি একশ্যনছ হয় কাৰ্য সেইখিনি বস্তু প্ৰথমতে হয় তাৰ পাছতে ফাইন মটৰ যিখিনি আমাৰ গতিযুক্ত যিখিনি কাৰ্য সেইখিনি পিছতে বা গ্ৰছ মটৰ স্কিলছত কি আহিব বিশেষকৈ আমাৰ দৌৰা আহিব ৱাকিং এইখিনি আমাৰ গ্ৰছ মটৰ স্কিলছ য'ত আমাৰ ডাঙৰ মাংসপেশীসমূহ জড়িত হৈ থাকে এতিয়া ফাইন মটৰ স্কিলছত আমাৰ কোনখিনি আহিব য'ত আমাৰ সৰু মাংসপেশী জড়িত হৈ থাকে আমাৰ পেঞ্চিলডাল আমি হাতেৰে ধৰা এইখিনি বস্তু আমাৰ ফাইন মটৰ স্কিলছত আহি যাব ঠিক আছে গতিকে শিশুসকলৰ প্ৰথমতে গ্ৰছ মটৰ স্কিল ডেভেলপ হয় তাৰপাছত তেওঁলোকৰ ফাইন মটৰ স্কিল ডেভেলপ হয় অ'কে এইখিনি বস্তু যেতিয়া মই মানে আমাৰ ক্লাছখিনি পঢ়াইছিলোঁ ক্লাছ লৈছিলোঁ যেতিয়া মই CDPৰ হোল কোৰ্চ তেতিয়া পঢ়াইছিলোঁ তেতিয়া মই গোটেইখিনি বস্তু ডিছকাছ কৰা হৈছে ঠিক আছে কুৱেশ্যন নম্বৰ 7টো আমাক কি দিছে যে which developmental principle is most closely related to readiness for learning অ'কে যে শিকনৰ কাৰণে যে শিশুসকল ৰেডি হোৱাটো বহুত বেছি প্ৰয়োজনীয় কিহৰ কাৰণে মানে কোনটো প্ৰিন্সিপল বিশেষকৈ তাৰ লগত আমাৰ ৰিলেটেড হয় ইয়াতে আমাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ডেভেলপমেণ্ট ডিপেণ্ডছ অন মেচুৰেশ্যন যে এটি শিশু যিমানে পৰিপক্ক হ'ব মেচিয়ৰ হ'ব সিমানে শিশুটিয়ে কি কৰিব পাৰিব ভালকৈ তেওঁলোকৰ লাৰ্ণিং হ'ব তেওঁলোকৰ শিকন হ'ব ঠিক আছে এতিয়া এটি শিশুৰ যদি ভালকৈ তেওঁলোকৰ শাৰীৰিক বিকাশ বা মেণ্টেলি তেওঁলোক পৰিপক্ক নহয় মেচিয়ৰ নহয় তেতিয়া তেওঁলোকে ভালকৈ শিকিব নোৱাৰিব ঠিক আছে মানে বিভিন্ন ধৰণৰ কৌশলখিনি তেওঁলোকে আয়ত্ব কৰিব নোৱাৰিব চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ডিপেণ্ডছ অন মেচুৰেশ্যন তেওঁলোকৰ মানে পৰিপক্কতাৰ ওপৰত বহুত বেছি ডিপেণ্ডেণ্ট হয় যে লাৰ্ণিঙৰ কাৰণে অ'কে বা তেওঁলোক ৰেডি হোৱাটো ফিজিকেলি মেণ্টেলি ইম'চনেলি তেওঁলোক ৰেডি হোৱাটো বহুত বেছি প্ৰয়োজন তেওঁলোকৰ লাৰ্ণিঙৰ কাৰণে বা শিকনৰ কাৰণে কুৱেশ্যন নম্বৰ আমাৰ 8টো কি কৈছে যে which of the following is the best example of cephalocaudal development cephalocaudal development হৈছে আমাৰ head to toe অৰ্থাৎ আমাৰ প্ৰথমতে আমাৰ মূৰটোৰ ওপৰত কণ্ট্ৰল আহে তাৰপাছত আমাৰ তললৈ আহি পেলাই একদম ফিটলৈকে আহি যায় ঠিক আছে কণ্ট্ৰল এইটো আমাৰ cephalocaudal development এইখিনি বস্তু ধুনীয়াকৈ ডিছকাছ কৰা হৈছে যদি আপোনালোকে ভিডিঅ'খিনি চোৱা নাছিলে ভিডিঅ'খিনি এতিয়াতো বাৰু নাপাব কাৰণ আমাৰ পেইড কোৰ্চলৈ গুচি গ'ল কিন্তু আগতে এইখিনি বস্তু এভেইলেবল আছিলে ঠিক আছে যিসকলে পেইড কোৰ্চ লৈছে তেওঁলোকে চাব পাৰিব বাৰু ইয়াতে আমাৰ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে চাইল্ড কণ্ট্ৰলছ হেড মুভমেণ্টছ বিফ'ৰ ৱাকিং তেওঁলোকৰ প্ৰথমতে কি হয় তেওঁলোকৰ মূৰটোৰ ওপৰত কণ্ট্ৰল আহে ঠিক আছে তাৰপাছত তেওঁলোকৰ ভৰিখনৰ ওপৰত কণ্ট্ৰল আহে অৰ্থাৎ হেড টু টো গতি কৰে আৰু তাক কোৱা হ'ব কি cephalocaudal developmental যিটো আমাৰ প্ৰিন্সিপল অ'কে কুৱেশ্যন নম্বৰ 9 কি কৈছে যে ডেভেলপমেণ্ট ইজ কনচিডাৰ্ড প্ৰেডিক্টেবল বিকজ যে আমি প্ৰেডিক্ট কৰিব পাৰোঁ অনুমান কৰিব পাৰোঁ ডেভেলপমেণ্ট এটি শিশুৰ ডেভেলপমেণ্ট ষ্টেজেছখিনি পেটাৰ্ণটো আমি কি কৰিব পাৰোঁ অনুমান কৰিব পাৰোঁ ইয়াতে অপশ্যন আমাৰ চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ডেভেলপমেণ্ট ফ'ল'জ চাৰ্টেন ছিকুৱেঞ্চেছ এণ্ড পেটাৰ্ণ এতিয়া শিশুসকলৰ এনেকুৱা হয় যে প্ৰত্যেকটো শিশুৰ
কিবা এটা শিকাৰ বা তেওঁলোকৰ ডেভেলপমেণ্টৰ সেই একেটা স্পীডতে তেওঁলোকৰ ডেভেলপ নহ'ব পাৰে, তেওঁলোকৰ বিকাশ নহ'ব পাৰে, কাৰোবাৰ ডেভেলপমেণ্ট দ্ৰুত হ'ব পাৰে, কাৰোবাৰ লেহেমীয়া হ'ব পাৰে, কিন্তু এনেকুৱা নহয়, তেওঁলোকৰ এটা কি হয়, এটা পেটাৰ্ণ ফ'ল' কৰে। অৰ্থাৎ মই কি ক'ব বিচাৰিছোঁ যে এটি শিশুৱে প্ৰথমে তেওঁলোকৰ হেডৰ ওপৰত কণ্ট্ৰল আহে, তেওঁলোকৰ মূৰটোৰ ওপৰত কণ্ট্ৰল, লাহে লাহে তেওঁলোকে উবুৰি হ'বলৈ ধৰিলে, তাৰপাছত তেওঁলোকে বহিবলৈ ধৰিলে, তাৰপাছত অ'ত থিয় হ'ব পেলাই খোজকাঢ়িব ধৰিলে, তাৰপাছত কি কৰে তেওঁলোকে ভালকৈ খোজকাঢ়িব পৰা হয়, ঠিক আছে। অৰ্থাৎ এটা ছিকুৱেঞ্চ, এটা পেটাৰ্ণ তেওঁলোকে ফ'ল' কৰে। আৰু এই ক্ষেত্ৰত কিছুমান ল'ৰা ছোৱালী এনেকুৱা হ'ব, তেওঁলোকৰ ডেভেলপমেণ্টটো দ্ৰুত হ'ব, অৰ্থাৎ তেওঁলোকে হয়তো অলপ সোনকালেই তেওঁলোকে উঠিব পৰা হ'ব, অ'ত ধৰি পেলাই খোজকাঢ়িব পৰা হ'ব। কিন্তু এনেকুৱাতো নহয় যে প্ৰথমতে তেওঁলোকে খোজকাঢ়িছে, তাৰপাছতহে বহিবলৈ ট্ৰাই কৰিছে, তেনেকুৱা নহয়, ঠিক আছে। গতিকে প্ৰত্যেক ল'ৰা ছোৱালীয়ে কি কৰে, এটা পেটাৰ্ণ ফ'ল' কৰে জন্মৰ পিছৰ পৰা একদম। সেইটো কাৰোবাৰ দ্ৰুত হয় আৰু কাৰোবাৰ লেহেমীয়া হ'ব পাৰে, কিন্তু পেটাৰ্ণটো ছেমেই থাকে, অ'কে। So option C is the correct answer. Development follows certain sequences and pattern. Question number 10 to আমাৰ কি কৈছে যে which statement contradicts the principle of child development? যে কোনটো ষ্টেটমেণ্টে বিশেষকৈ আমাৰ বিৰোধিতা কৰে যে শিশুসকলৰ চাইল্ড ডেভেলপমেণ্টৰ ক্ষেত্ৰত, ঠিক আছে। কোনটো ষ্টেটমেণ্ট? প্ৰথমটো কৈছে যে ডেভেলপমেণ্ট ইনভলভছ কোৱালিটেটিভ এণ্ড কোৱান্টিটেটিভ চেঞ্জেছ। য়েছ, কাৰেক্ট হয়, দুইটাই আমাৰ চেঞ্জেছ অন্তৰ্ভুক্ত কৰে। 2 নম্বৰটো কি কৈছে যে ডেভেলপমেণ্ট অকাৰ্ছ ইউনিফৰ্মলি ইন অল চিলড্ৰেন, যে প্ৰত্যেকটো শিশুৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত ইউনিফৰ্ম নেকি, একেই নেকি, প্ৰত্যেকৰে আগৰ কুৱেশ্যনটোৰ সৈতে প্ৰায় একে, যে প্ৰত্যেকটো শিশু কি হয়, ইউনিক হয়, নিজা ধৰণে তেওঁলোকে ডেভেলপ হয়, ঠিক আছে। কিন্তু এটা পেটাৰ্ণ ফ'ল' কৰে, কাৰোবাৰ দ্ৰুত হয়, কাৰোবাৰ অলপমান শ্ল' হয়, ঠিক আছে। গতিকে ইউনিফৰ্ম বুলি আমি ক'ব নোৱাৰোঁ, ঠিক আছে, যে এটা ৱৰ্ডত আমি ইউনিফৰ্ম বুলি ক'লে প্ৰত্যেক ল'ৰা ছোৱালী একে এটা স্পীডতে তেওঁলোকৰ ডেভেলপমেণ্ট হয়, সেইটো বস্তু আমি ক'ব নোৱাৰোঁ, তেওঁলোকৰ ইউনিফৰ্ম বুলি আমি ক'ব নোৱাৰোঁ, কিন্তু তেওঁলোকে এটা পেটাৰ্ণ ফ'ল' কৰে। ইয়াতে আমাৰ কোনে বিৰোধিতা কৰিছে, বিশেষকৈ আমাৰ যে ইউনিফৰ্মলি বুলি কৈ দিলে, গতিকে সি আমাৰ কি কৰিছে, বিৰোধিতা কৰিছে। অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। নম্বৰ 11, which a principle emphasizes that early childhood experiences influence later development, যে আমাৰ কি হয়, আগতীয়া বাল্যকালত আমাৰ যি এক্সপিৰিয়েঞ্চ থাকে, সি আমাৰ লেটাৰ ক্ষেত্ৰত পিছৰলৈ আমাৰ কি কৰে, প্ৰভাৱ পেলায়, লেটাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা পিছৰ পৰ্যায়ৰ বিকাশৰ ক্ষেত্ৰত আমাৰ প্ৰভাৱ পেলায়। ইমানে কি বুজাইছে যে এটি শিশুৱে আগতে প্ৰিভিয়াছ নলেজখিনিয়ে তেওঁলোকৰ আহিবলগীয়া নলেজখিনিৰ ক্ষেত্ৰত প্ৰভাৱ পেলায়। এতিয়া মই যদি কওঁ যে এটি শিশুৱে কি কৰিছে, প্ৰথমতে লেংগুৱেজ শিকিবলৈ ষ্টাৰ্ট কৰিছে, ঠিক আছে, এটা ভাষা শিকিবলৈ ষ্টাৰ্ট, প্ৰথমতে কি শিকিব, আখৰ শিকিব, ঠিক আছে, অ আ ক খ শিকিলে, তাৰপাছত শব্দ শিকিবলৈ চেষ্টা কৰিব, তাৰপাছত সি কি কৰিব, বাক্য ৰচনা কৰিবলৈ চেষ্টা কৰিব। অৰ্থাৎ প্ৰিভিয়াছ নলেজ, প্ৰথমতে সি আখৰ শিকিলে, তাৰপাছত শব্দ, তাৰপাছত বাক্য, এটাৰ পাছত সি ইটোলৈ ষ্টেজলৈ গৈছেনে নাই, প্ৰথমতে সি আখৰ শিকাৰ কাৰণেহে সি বাক্য এটা পিছত গঠন কৰিব পৰা হৈছে। অৰ্থাৎ তাৰ প্ৰিভিয়াছ নলেজটোৱে পিছৰ নলেজখিনিৰ ক্ষেত্ৰত কি কৰিছে, ইনফ্লুৱেঞ্চ কৰিছে, প্ৰভাৱ পেলাইছে। তাক কোৱা হয় বিশেষকৈ আমাৰ কিউমুলেটিভ ডেভেলপমেণ্ট, ঠিক আছে, যিটো আমাৰ সঞ্চিত বিকাশ বুলি কোৱা হয়, যে আমি জ্ঞানটো কি কৰোঁ, সঞ্চিত কৰি ৰাখি পেলাই আমি পিছৰ পৰ্যায়ত সেইখিনি বস্তু আমাক কি কৰে, প্ৰভাৱ পেলায়, অ'কে। ইয়াত ঠিক তেনেকৈ কৈছে যে আমি আগতীয়া যিখিনি শিকো, সেইখিনি এক্সপিৰিয়েঞ্চে আমাৰ পিছৰ পৰ্যায়ৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত প্ৰভাৱ পেলায়। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। কুৱেশ্যন নম্বৰ 12 কি কৈছে যে why is the principle of individual differences important for teachers, যে শিশুসকলৰ যে ব্যক্তিগত পাৰ্থক্য, সেই প্ৰিন্সিপলটো বা সেই নীতিটো কিহৰ কাৰণে শিক্ষকসকলৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হয়, যে প্ৰত্যেকটো শিশু একেই নহয়, প্ৰত্যেকটো শিশু ইউনিক হয়, তেওঁলোকৰ নিজা ইউনিক এবিলিটিছ আছে, তেওঁলোকৰ ইণ্টাৰেষ্ট বেলেগ, তেওঁলোকৰ আগ্ৰহ বেলেগ থাকিব, প্ৰত্যেকৰ শিকাৰ ধৰণটো বেলেগ হৈ থাকিব, তেওঁলোকৰ কাৰোবাৰ শ্ল' হ'ব, কাৰোবাৰ স্পীড হ'ব, ঠিক আছে। ইয়াতে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে লাৰ্ণিং কেপাচিটি ডিফাৰ্ছ এমং চিলড্ৰেন, যে শিশুসকলৰ মাজত যে শিকাৰ যিটো কেপাচিটি ন, সেইটো বস্তু কি হয়, বেলেগ হয়, প্ৰত্যেকৰে বেলেগ হয়, প্ৰত্যেক ল'ৰা ছোৱালী ইউনিক হয়, তেওঁলোকৰ ইউনিক এবিলিটিছ থাকে, ঠিক আছে, তেওঁলোকৰ ইণ্টাৰেষ্ট বেলেগ থাকে। নম্বৰ 13টো কি কৈছে যে উইচ ষ্টেটমেণ্ট বেষ্ট ৰিপ্ৰেজেণ্টছ কণ্টিনিউৱাছ ডেভেলপমেণ্ট, যে আমাৰ কণ্টিনিউৱাছ ডেভেলপমেণ্টৰ ক্ষেত্ৰত কোনটো ষ্টেটমেণ্টে বেষ্ট ৰিপ্ৰেজেণ্ট কৰিছে। ইয়াতে আমাক কি কৈছে, অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ডেভেলপমেণ্ট অকাৰ্ছ থ্ৰুআউট লাইফ, ঠিক আছে, আমাৰ মানে বিকাশ হৈছে এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া, আমাৰ জন্মৰ মুহূৰ্তৰ পৰা বিকাশ আৰম্ভ হয়, মৃত্যু পৰ্যন্ত চলি থাকে। কুৱেশ্যন নম্বৰ 14 কি কৈছে যে হুইচ প্ৰিন্সিপল এক্সপ্লেইনছ ৱাই চিলড্ৰেন ফাৰ্ষ্ট স্ক্ৰিবল ৰেণ্ডমলি বিফ'ৰ ৰাইটিং লেটাৰ্ছ একুৰেটলি, যে শিশুসকলে মানে একুৰেটলি লিখিবলৈ লোৱাৰ আগতেই প্ৰথমতে কিবা আগবাগ কৰি নাথাকেনে, এই যে ৱালত থাকে শিশুসকলে, আমি যে দেখোঁ ধুনীয়া এখন ৱালত আমি কালাৰ কৰি থৈছোঁ, তাৰপাছত দেখিছোঁ শিশুটিয়ে গৈ পেলাই কি কৰিছে, পেঞ্চিলে লৈ পেলাই তাতে অ আ ক খ বা আগবাগ কিবা কিবি কৰি দিলে। আমি দেখোঁ ন, এইখিনি বস্তু আমাৰ সদ্যহতে দেখি থকা বস্তু। এইটো বস্তু কিয় হয় যে তেওঁলোকৰ প্ৰথম মানে য'তে দেখে সেইখিনি বস্তু তেওঁলোকৰ আহে, লিখা আৰম্ভ কৰে,
যে তেওঁলোকে সঠিকভাৱে লিখাৰ আগতে সেই আগবাগখিনি কৰে ঠিক আছে অৰ্থাৎ কি মানে যে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ডেভেলপমেণ্ট প্ৰচিডছ ফ্ৰম চিম্পল টু কমপ্লেক্স ইয়াতে মানে কি হয় তেওঁলোকৰ যেতিয়া এই যেনিবা এই লেটাৰটোৰ কথাই কৈছোঁ এই লেটাৰটো লিখাৰ প্ৰপাৰলি বা একুৰেটলি লিখাৰ আগতে তেওঁলোকে এই আগবাগ যে কৰি থাকে মানে কি হয় তেওঁলোকৰ এই যিটো ফাইন মটৰ স্কিলছ ন সেইটো ডেভেলপ হয় তেওঁলোকে পেঞ্চিলডাল ধৰি পেলাই এনেকৈ যে লিখিব লাগে সেইখিনি বস্তু তেওঁলোকৰ প্ৰেক্টিচ আহে তাৰ পাছতে তেওঁলোকে এই ৰাইট একুৰেটলি লিখিব পৰা হয় ঠিক আছে অৰ্থাৎ চিম্পলৰ পৰা কমপ্লেক্সলৈ যাব লাগে ঠিক আছে ঠিক তেনেদৰে যে মই এতিয়া চিম্পল কুৱেশ্যন কিছুমান লৈছোঁ তাৰপিছত আমিও কি কৰিম অলপমান জটিললৈ গতি কৰিম ঠিক আছে নাম্বাৰ 15 কি কৈছে যে এ চাইল্ডছ ইম'চনেল ইনচিকিউৰিটি নিগেটিভলি এফেক্টছ ক্লাছৰুম লাৰ্ণিং উইচ প্ৰিন্সিপাল ডাজ দিছ ইলাষ্ট্ৰেট এই যে কৈছে যে এটি শিশুৰ যদিহে তেওঁ আৱেগিক দিশটো ইনচিকিউৰ ফিল কৰে ঠিক আছে তেতিয়া তেওঁ লাৰ্ণিঙৰ ক্ষেত্ৰত এইটো বস্তু নিগেটিভলি প্ৰভাৱ পেলায় কোনটো ষ্টেটমেণ্টে বস্তু ভালকৈ ইলাষ্ট্ৰেট কৰিছে ইয়াতে আমাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ইণ্টাৰ ৰিলেটেডনেছ অফ ডেভেলপমেণ্ট এতিয়া বিকাশৰ বিভিন্ন ক্ষেত্ৰ থাকে আমি অলৰেডি বহুতবাৰ ডিছকাছ কৰি আহিছোঁ যে ফিজিকেল শাৰীৰিক ক্ষেত্ৰ মানসিক ক্ষেত্ৰ আৱেগিক ক্ষেত্ৰ সামাজিক ক্ষেত্ৰ মৰেল ডেভেলপমেণ্ট নৈতিক ক্ষেত্ৰ এই গোটেইকেইটা দেশত আমাৰ কি হয় বিকাশ হয় এতিয়া শিশুসকলৰ আৱেগিক ক্ষেত্ৰখনত যদি তেওঁলোকৰ ইনচিকিউৰ ফিল কৰে সেইখিনি যদি তেওঁলোকৰ অলপমান অসুবিধা পায় থাকে তেতিয়াহ'লে কি হ'ব তেওঁলোকৰ মানসিকভাৱে তেওঁলোক সুস্থ হৈ নাথাকিব ঠিক আছে গতিকে মানসিকভাৱে সুস্থ হৈ নাথাকে তেওঁলোকে ক্লাছৰুমত যদি কিবা পঢ়াই থাকে সেইখিনি বস্তুত তেওঁলোকে মন দিব পাৰিবনে তেওঁলোকে মন দিব নোৱাৰিব ঠিক আছে এইখিনি মন দিলে তেওঁলোকে বুজিব পাৰিব নেকি বুজিও নাপাব ঠিক আছে অৰ্থাৎ প্ৰত্যেকটো ক্ষেত্ৰৰ বিকাশ ইটোৰ লগত সিটো কি হয় ইণ্টাৰ কানেক্টেড হয় ইণ্টাৰ ৰিলেটেড হয় ঠিক আছে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ যে ইণ্টাৰ ৰিলেটেড অফ ডেভেলপমেণ্ট এতিয়া কি হয় যে ইম'চনেল ইনচিকিউৰ যদি হৈ থাকে আবে তেওঁলোক যদি অলপমান ডিষ্টাৰ্ব ফিল কৰি আছে ঠিক আছে বা তেওঁলোকে সেই যিটো ইম'চনেল এটা ছিকিউৰিটি পাব লাগে পিতৃ মাতৃ বা পেৰেণ্টছৰ পৰা বা তেওঁলোকৰ গাৰ্জেণ্টৰ ফালৰ পৰা সেইখিনি যদি নাপায় তেতিয়াহ'লে তেওঁলোকৰ কি হ'ব সেইটো বস্তু নিগেটিভলি প্ৰভাৱ পেলাব তেওঁলোকৰ শিকনৰ ক্ষেত্ৰত লাৰ্ণিঙৰ ক্ষেত্ৰত তেওঁলোকে শিকিব নোৱাৰিব ঠিক আছে তেওঁলোকে সেই মন দিব নোৱাৰিব ক্লাছৰুমত বা তেওঁলোকৰ ঘৰখনৰ পৰিৱেশ যদি অলপমান নিগেটিভ হয় তেতিয়াহ'লে সেইখিনি বস্তু কি কৰিব শিশুসকলক নিগেটিভলি প্ৰভাৱ পেলাব তেওঁলোকৰ লাৰ্ণিঙৰ ক্ষেত্ৰত অ'কে নেক্সট ইয়াতে আমাৰ এছাৰশ্যন আৰু ৰিজন পাৰ্টৰ পৰা আহিছে যে যুক্তি আৰু কাৰণ এটা ফাৰ্ষ্ট কি দিছে যে assertion কি ৰাখিছে যে ডেভেলপমেণ্টেল চেঞ্জেছ ইন চিলড্ৰেন আৰ ডিৰেকশ্যনেল এণ্ড ছিকুৱেঞ্চিয়েল ইয়াত এটা ছিকুৱেঞ্চৰ বা এটা পেটাৰ্ণ ফ'ল' কৰি এটি শিশুৰ কি হয় ডেভেলপমেণ্ট হয় ঠিক আছে ইয়াতে অপশ্যন আমাৰ এইটোতো কাৰেক্ট হ'ব ঠিক আছে ৰিজন কি ৰাখিছে যে এই চাইল্ড জেনেৰেলি লাৰ্ণছ টু ষ্টেণ্ড বিফ'ৰ লাৰ্ণিং টু চিট যে তেওঁলোকে বহাৰ আগতে তেওঁলোকে ষ্টেণ্ড হ'বলৈ শিকে নেকি থিয় হ'ব শিকে নেকি নহয় এতিয়া শিশুৱে প্ৰথমতে কি কৰিব মূৰটো দাঙিব তাৰপাছত বহিব তাৰপাছত লাহে লাহে কি কৰিব থিয় হ'ব খোজকাঢ়িব ঠিক আছে গতিকে সেই পেটাৰ্ণটো ফ'ল' কৰি ইয়াতে আমাৰ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এই অপশ্যনটো এই এছাৰশ্যন আমাৰ ট্ৰু হয় বাট আৰটো ফলছ হয় ঠিক আছে 17 কি ৰাখিছে যে এছাৰশ্যন ৰাখিছে যে দ্য প্ৰিন্সিপল অফ প্ৰক্সিমোডিষ্টেল ডেভেলপমেণ্ট এক্সপিৰিয়েঞ্চ ৱাই চিলড্ৰেন গেইন কণ্ট্ৰল অভাৰ শ্বোল্ডাৰ মাছলছ বিফ'ৰ ফিংগাৰ মাছলছ আমাৰ প্ৰক্সিমোডিষ্টেল যিটো আমাৰ প্ৰিন্সিপল আছে তাত সেই প্ৰিন্সিপলটো আমাক কি কয় যে শিশুসকলৰ চেণ্টাৰ পাৰ্টৰ ওপৰত বা যিটো শ্বোল্ডাৰ পাৰ্ট সেইখিনি বস্তু তেওঁলোকৰ কণ্ট্ৰল ফাৰ্ষ্ট আহে তাৰ পাছতে তেওঁলোকৰ আউটাৰ ছাইড মুভ হয় অ'কে অৰ্থাৎ গেইন কণ্ট্ৰল অভাৰ শ্বোল্ডাৰ্ছ তেওঁলোকৰ শ্বোল্ডাৰৰ ওপৰত ফাৰ্ষ্ট কণ্ট্ৰল আহিব তাৰপাছত তেওঁলোকৰ ফিংগাৰ মাছলছৰ ওপৰত কণ্ট্ৰল আহিব এইটো আমাৰ প্ৰক্সিমোডিষ্টেল যিটো আমাৰ প্ৰিন্সিপল আছিলে অৰ্থাৎ চেণ্টাৰ টু আউটছাইড অ'কে এটা ৰিজন কি ৰাখিছে ডেভেলপমেণ্ট প্ৰচিডছ ফ্ৰম চেণ্টাৰ পাৰ্ট অফ দ্য বডি টুৱাৰ্ডছ দ্য এক্সট্ৰিমিটিজ অৰ্থাৎ চেণ্টাৰ পাৰ্টৰ পৰা আমাৰ আউটৱাৰ্ড কি কৰে মুভ কৰে গতিকে ৰিজনটো আমাৰ ঠিকেই ৰাখিছে গতিকে অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ব'থ এছাৰশ্যন আৰ ৰিজন আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ কুৱেশ্যন নাম্বাৰ 18টো কি ৰাখিছে যে ইম'চনেল ডিষ্টাৰ্বেঞ্চেছ মে নিগেটিভলি ইনফ্লুৱেঞ্চ এ চাইল্ডছ ইণ্টেলেকচুৱেল পাৰফৰ্মেঞ্চ ইজ কাৰেক্ট হয় তেওঁলোকৰ যেতিয়া ডিছবেলেঞ্চ হৈ থাকিব ইম'চনেলি আৱেগিকভাৱে তেতিয়া তেওঁলোকৰ লাৰ্ণিঙৰ ক্ষেত্ৰত তেওঁলোকৰ ইণ্টেলেকচুৱেল এক্টিভিটিজ বা তেওঁলোকৰ যিখিনি পাৰফৰ্মেঞ্চ থাকে ন সেইখিনি ক্ষেত্ৰত তেওঁলোকৰ নিগেটিভলি প্ৰভাৱ পেলাব ঠিক আছে ৰিজন কি ৰাখিছে যে ডিফাৰেণ্ট ডাইমেনশ্যনছ অফ ডেভেলপমেণ্ট আৰ ইণ্টাৰ ডিপেণ্ডেণ্ট যে ইটোৰ লগত সিটো কি হয় ডিপেণ্ডেণ্ট হয় ঠিক আছে আমাৰ বিকাশৰ যিখিনি ক্ষেত্ৰ আছে ফিজিকেল মেণ্টেল ছ'চিয়েল মৰেল ডেভেলপমেণ্ট ইম'চনেল সেইখিনি বস্তু ইণ্টাৰ কানেক্টেড হয় ইণ্টাৰ ৰিলেটেড হয় ঠিক আছে গতিকতে এটা ক্ষেত্ৰত যদি অলপমান ডিষ্টাৰ্বেঞ্চ তেওঁলোকে ফিল কৰি থাকে তেতিয়াহ'লে আনটো ক্ষেত্ৰত তেওঁলোকে কি কৰিব নোৱাৰে ভালকৈ পাৰফৰ্মেঞ্চ দিব নোৱাৰে ঠিক আছে তেওঁলোকৰ যদি আৱেগিকভাৱে তেওঁলোকে ডিষ্টাৰ্ব ফিল কৰে তেওঁলোকে লাৰ্ণিং কৰিব নোৱাৰিব তেওঁলোকে শিকনৰ ক্ষেত্ৰত সেইটো বস্তু নিগেটিভলি প্ৰভাৱ পেলাব অ'কে চ' ইয়াতে অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে ব'থ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ অ'কে 19 কি হ'ব যে কুৱেশ্যন নাম্বাৰ 19 আছে যে ডেভেলপমেণ্ট অকাৰ্ছ ইউনিফৰ্মলি এমং অল চিলড্ৰেন অফ দ্য ছেইম এজ যে ইউনিফৰ্মলি কেতিয়াও তেওঁলোকৰ ডেভেলপমেণ্ট প্ৰত্যেক ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ইউনিফৰ্ম নহয় ঠিক আছে
এইটো মই অলৰেডি বহুতবাৰ ডিছকাছ কৰিছোঁ ৰিজন কি ৰাখিছে যে হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট ইনফ্লুৱেঞ্চ ডেভেলপমেণ্ট ডিফাৰেণ্টলি ইন ডিফাৰেণ্ট চিলড্ৰেন যে প্ৰত্যেকৰ ক্ষেত্ৰত তেওঁলোকৰ যিখিনি বংশানুগতি বা পৰিৱেশগত যিখিনি তেওঁলোকৰ প্ৰভাৱ থাকে প্ৰত্যেক ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বেলেগ বেলেগ হয় ঠিক আছে প্ৰত্যেকৰে পেৰেণ্টছ বেলেগ বেলেগ মানে বংশানুগতিক যিখিনি গুণাৱলী পেৰেণ্টছৰ পৰা আহে সেইখিনি বস্তু প্ৰত্যেকৰে বেলেগ বেলেগ হয় বা পৰিৱেশগত যিখিনি কাৰকে আমাৰ প্ৰভাৱ পেলাই আমাৰ বিকাশৰ ক্ষেত্ৰত সেইটো বস্তু সকলোৰে কাৰণে একেই নহয় কিয়নো প্ৰত্যেক ল'ৰা ছোৱালী একেটা পৰিৱেশ হ'লেতো তেওঁলোকৰ ডাঙৰ দীঘল নহয় ঠিক আছে প্ৰত্যেকৰে ডিফাৰেণ্ট পৰিৱেশ পায় গতিকে তেওঁলোকৰ সেই পৰিৱেশগত যিখিনি কাৰকে তেওঁলোকৰ বিকাশৰ ক্ষেত্ৰত প্ৰভাৱ পেলায় সেইখিনি বস্তু প্ৰত্যেকৰ কাৰণে বেলেগ বেলেগ হয় কি হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু অ'কে যে আমাৰ ইউনিফৰ্ম নহয় এইটোতো ইউনিফৰ্ম বুলি কৈছে আমাক চ' এইটো আমাৰ কি হয় ভুল হ'ব আৰু ইয়াতে কি কৈছে হেৰিডিটি আৰু এনভাইৰনমেণ্টে তেওঁলোকৰ প্ৰত্যেক ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বিভিন্ন ধৰণে প্ৰভাৱ পেলায় এইটো ঠিক আছে আমাৰ কাৰেক্ট হয় অ'কে চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 20 কি ৰাখিছে যে এছাৰেশ্যন ৰাখিছে ডেভেলপমেণ্ট ইজ এ ডিছকণ্টিনিউৱাছ প্ৰচেছ অনলি ডিছকণ্টিনিউৱাছ হয় নেকি কেতিয়াও নহয় আমি প্ৰত্যেকবাৰে ডিছকাছ কৰিছোঁ প্ৰত্যেকটো ভিডিঅ'ত ডিছকাছ কৰা হৈছে যে ডেভেলপমেণ্ট হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ জন্মৰ মুহূৰ্ততে আমাৰ ডেভেলপমেণ্ট ষ্টাৰ্ট হয় একদম মৃত্যু পৰ্যন্ত চলি থাকে চ' এইটো আমাৰ ৰং ষ্টেটমেণ্ট হয় ৰিজন কি ৰাখিছে যে চাৰ্টেইন ডেভেলপমেণ্টেল চেঞ্জেছ এপিয়াৰ গ্ৰেজুৱেলি অভাৰ টাইম যে আমাৰ ডেভেলপমেণ্টেল যিখিনি আমাৰ চেঞ্জেছ হয় ন সেইখিনি বস্তু গ্ৰেজুৱেলি হয় এপিয়াৰ ঠিক আছে ৰেণ্ডমলি যিখিনি বস্তু এপিয়াৰ হয় সেইখিনি আমাৰ ডেভেলপমেণ্টৰ ভিতৰত নাহে আমাৰ ডেভেলপমেণ্ট হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ গ্ৰেজুৱেলি এইটো বস্তু আমাৰ কি হৈ থাকে কণ্টিনিউ হৈ গৈ থাকে অ'কে এটা অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু কুৱেশ্যন নম্বৰ 21 কি ৰাখিছে যে এ চাইল্ড ফাৰ্ষ্ট মেক্স আনকণ্ট্ৰল আৰ্ম মুভমেণ্টছ বিফ'ৰ পাৰফৰ্মিং প্ৰেচাইজ ৰাইটিং টাস্ক ইয়াতে কি হয় শিশুসকলৰ কি হয় গ্ৰছ মটৰ স্কিলছখিনি তেওঁলোকৰ প্ৰথমতে ডেভেলপ হয় ঠিক আছে তাৰ পাছতে তেওঁলোকৰ ফাইন মটৰ স্কিলছখিনিৰ ওপৰত তেওঁলোকৰ কণ্ট্ৰল আহে সেইটো বুজাইছে যে ৰিজন কি আছে যে আমাৰ এইটো কাৰেক্ট হয় আমাৰ যে তেওঁলোকৰ প্ৰেচাইজ যিখিনি ৰাইটিং টাস্ক সেইখিনি কৰাৰ আগতে তেওঁলোকে প্ৰথমতে কি কৰে আনকণ্ট্ৰল আৰ্ম মুভমেণ্ট কৰে ন কিবা কিবি আঁকি বাকি থাকেনে নাই বেৰে চেৰে বা যি কাগজতো আঁকে গতিকে সেইখিনি বস্তু তেওঁলোকৰ আনকণ্ট্ৰল মুভমেণ্ট থাকে তাৰপাছত তেওঁলোকে ধুনীয়াকৈ লিখিব পৰা হয় এটো লিখিব পৰা হয় ধুনীয়াকৈ বি লিখিব পৰা হয় চি লিখিব পৰা হয় ঠিক আছে ৰিজন ৰাখিছে যে ডেভেলপমেণ্ট প্ৰচিডছ ফ্ৰম জেনেৰেল ৰেছপন্সেছ টু স্পেচিফিক ৰেছপন্সেছ অৰ্থাৎ জেনেৰেল মুভমেণ্টছখিনি বা গ্ৰছ মটৰ স্কিলছখিনি তেওঁলোকৰ প্ৰথমতে ডেভেলপ হয় তাৰপাছত স্পেচিফিক কাৰ্যখিনি তেওঁলোকে কৰিব পৰা হয় ঠিক আছে ইয়াতে অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ কুৱেশ্যন নম্বৰ 22 ৰাখিছে যে ৰেডিনেছ ইজ আননেচেচাৰী ফৰ ইফেক্টিভ লাৰ্ণিং তো হ'বই নোৱাৰে ৰেডিনেছটো বহুত বেছি ইম্পৰ্টেণ্ট হয় গতিকে আমাৰ ইনকাৰেক্ট হয় ৰিজনটো কি ৰাখিছে যে মেচুৰেশ্যন ডিটাৰমাইনছ ৱেডাৰ এ চাইল্ড ইজ প্ৰিপেয়াৰ টু লাৰ্ণ এ স্কিল যে আমাৰ ৰিজনটো আমাৰ ট্ৰু হয় কিয়নো তেওঁলোক যিমানে পৰিপক্ক হ'ব সেই বা তেওঁলোকৰ নাৰ্ভাছ ছিষ্টেম তেওঁলোকৰ নাৰ্ভাছ ছিষ্টেম বা তেওঁলোকৰ বডি পাৰ্টটো তেওঁলোকৰ ফিজিকেলি মেণ্টেলি যিমানে প্ৰিপেয়াৰ হ'ব সিমান তেওঁলোকে ভালকৈ শিকিব পাৰিব ঠিক আছে কিবা এটা কৌশল তেওঁলোকে আয়ত্ব কৰিব পাৰিব চ' ইয়াতে অপশ্যন এতিয়া মোৰ এনচাৰটো লিখাই হ'ল যে ডি ইজ দ্য কাৰেক্ট আনচাৰ হয় যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু অ'কে 3 এছাৰশ্যন ৰাখিছে যে ডেভেলপমেণ্টেল পেটাৰ্ণছ আৰ প্ৰেডিক্টেবল টু এ চাৰ্টেন এক্সটেণ্ট য়েছ আমি প্ৰেডিক্ট কৰিব পাৰোঁ ঠিক আছে এটি শিশু ডেভেলপমেণ্টেল সেই ছিকুৱেঞ্চটো বা পেটাৰ্ণটো আমি প্ৰেডিক্ট কৰিব পাৰোঁ অনুমান কৰিব পাৰোঁ যে শিশু কেনেকৈ বিকাশ হ'ব ঠিক আছে এইখিনি বস্তু আমি প্ৰেডিক্ট কৰিব পাৰোঁ চ' অপশ্যন এইটো আমাৰ কাৰেক্ট হয় ষ্টেটমেণ্টটো ৰিজন কি ৰাখিছে যে এভৰি চাইল্ড ডেভেলপছ এট একজেক্টলি দ্য ছেইম স্পীড এইটো ৰং হয় যে তেওঁলোকৰ একেটা স্পীডতে ইউনিফৰ্মলি কেতিয়াও তেওঁলোকৰ ডেভেলপ নহয় চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব এ ইজ ট্ৰু বাট আৰ ইজ ফল্ছ 24 নম্বৰ কুৱেশ্যনটো কি ৰাখিছে যে লেংগুৱেজ ডেভেলপমেণ্ট এণ্ড কগনিটিভ ডেভেলপমেণ্ট আৰ আনৰিলেটেড প্ৰচেছেছ আনৰিলেটেড হয় নেকি কেতিয়াও নহয় তেওঁলোকৰ ভাষাগত আৰু জ্ঞানগত বিকাশটো ইণ্টাৰৰিলেটেড হয় গোটেইখিনি বস্তু ডেভেলপমেণ্টৰ যিখিনি ক্ষেত্ৰ থাকে গোটেইখিনি বস্তু কি হয় আমাৰ ইণ্টাৰৰিলেটেড হয় এইটো আমাৰ ৰং হয় ৰিজন কি ৰাখিছে যে ডেভেলপমেণ্ট ইন ওৱান ডমেইন মে এফেক্ট ডেভেলপমেণ্ট ইন আনাডাৰ ডমেইন য়েছ এটা ডমেইন এটা ক্ষেত্ৰত তেওঁলোকৰ ডেভেলপমেণ্টে আনটো ক্ষেত্ৰত ডেভেলপমেণ্টে তেওঁলোকৰ প্ৰভাৱ পেলায় গতিকে ৰিজনটো আমাৰ কাৰেক্ট হয় চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু অ'কে নম্বৰ 25 কি ৰাখিছে যে ডেভেলপমেণ্ট কণ্টিনিউছ থ্ৰু আউট দ্য লাইফ স্পেন য়েছ কাৰেক্ট হয় হিউমেন বিংছ কণ্টিনিউ টু এডাপ্ট এণ্ড লাৰ্ণ এট ডিফাৰেণ্ট ষ্টেজেছ অফ লাইফ অৰ্থাৎ জীৱনৰ বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত মানে মানুহে শিকিব পাৰে তেওঁলোকৰ ডেভেলপমেণ্ট হয় তেওঁলোকৰ বিকাশ হয় ঠিক আছে তেওঁলোকে বিভিন্ন ধৰণৰ কৌশল তেওঁলোকে আয়ত্ব কৰিব পাৰে অৰ্থাৎ বিকাশ হৈছে এটা কণ্টিনিউৱাছ প্ৰচেছ যিটো আমাৰ জন্মৰ মুহূৰ্তত আৰম্ভ হয় মৃত্যু পৰ্যন্ত চলি থাকে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব এ এণ্ড আৰ টু আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ
26 number question to কি আছে যে the cephalocaudal principle states that development proceeds from head to toe. Yes, correct. আমাৰ head to toe হয় cephalocaudal আমাৰ principleৰ ক্ষেত্ৰত অৰ্থাৎ আমাৰ মূৰৰ প্ৰথমে কন্ট্ৰোল হয় তাৰপিছত আমাৰ তললৈ আহি পেলাই আমাৰ ফিটৰ পৰা আহে ওকে ৰিজন কি ৰাখিছে যে ইনফেন্টস ইউজুৱেলি গেইন কন্ট্ৰোল অভাৰ নেক মাছলছ বিফোৰ লেগ মাছলছ ইয়েছ আমাৰ নেক মাছলছৰ ওপৰত প্ৰথমে কন্ট্ৰোল আহে ডিঙি পোনাব চেষ্টা কৰে যে শিশুসকলে তাৰপাছত তেওঁলোকৰ ভৰিৰ ওপৰত কন্ট্ৰোল আহে ভৰি মাছলছৰ ওপৰত কন্ট্ৰোল আহে ঠিক আছে অৰ্থাৎ হেড টু টো কন্ট্ৰোল হয় হেডৰ পৰা টো ওকে so option A is the correct answer assertion and reason are true R is the correct explanation of A 7 previous developmental achievements influence later developmental outcomes yes correct আমাৰ previous experience কিনে আমাৰ later developmental ক্ষেত্ৰত প্ৰভাৱ পেলাই already discuss কৰিছো মই reason কি ৰাখিছে যে development is cumulative nature yes সঞ্চিত টাইপৰ বা আমাৰ experience কি আমি সঞ্চিত কৰিছো সেইখিনি বস্তু আমাৰ previous আমাৰ after যিখিনি আহিব লগা কাৰ্য সেইখিনি বস্তু আমাক কি কৰিব প্ৰভাৱ পেলাব influence কৰিব so option A is the correct answer question number 28 কি ৰাখিছে যে all children achieve developmental milestone at identical ages ইয়াতে কি কৈছে যে প্ৰত্যেক ল'ৰা ছোৱালীয়ে এটা আইডেন্টিকেল এজতে তেওঁলোকৰ ডেভেলপমেণ্টেল যিখিনি মাইলষ্টন এচিভ কৰে নেকি প্ৰত্যেকৰ এটা ষ্টেজতে থাকে নেকি বা এটা সময়তে সকলোৰে ডেভেলপমেণ্ট ছেইম হ'ব নেকি নহয় এটা আইডেন্টিকেল আমাৰ এজ নাথাকে প্ৰত্যেকৰে ডেভেলপমেণ্টেল যিখিনি বিকাশ সেইখিনি বস্তু প্ৰত্যেকৰে ক্ষেত্ৰত বেলেগ বেলেগ হয় খালি এটা পেটাৰ্ণ ফ'ল' কৰে ঠিক আছে সকলো ল'ৰা ছোৱালীয়ে প্ৰথমতে বহিব তাৰ পাছতে সি থিয় হ'ব পাৰিব প্ৰথমতে থিয় হৈ সি বহা সেইটো ৰিভাৰ্চ নহয় ঠিক আছে সেইখিনি বস্তু প্ৰত্যেকে এটা পেটাৰ্ণ ফ'ল' কৰে কিন্তু প্ৰত্যেকৰ এটা নিজা এজ থাকে গতিকে আইডেন্টিকেল এজ নাথাকে বোলে 4 মাহতে প্ৰত্যেক ল'ৰা ছোৱালীয়ে যে একদম পূৰা মূৰ পোনাব পাৰিব বা তেনেকুৱা হ'ব তেনেকুৱা কথা নাথাকে ঠিক আছে প্ৰত্যেকৰে বেলেগ বেলেগ হয় কিন্তু এটা পেটাৰ্ণ ফ'ল' কৰে অ'কে ৰিজন কি ৰাখিছে যে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ এক্সিষ্ট ইন ডেভেলপমেণ্ট ইয়েছ বিকাশৰ ক্ষেত্ৰত আমাৰ কি হয় ইণ্ডিভিজুৱেল ব্যক্তিগত পাৰ্থক্যটো আমাৰ থাকেই ইয়াতে ডি অপশ্যনটো কাৰেক্ট হ'ব এ ইজ ফল্ছ বাট আৰ ইজ ট্ৰু 9 number question to হৈছে যে a child's inability to solve abstract mathematical problems at age 5 may be due to lack of maturation yes correct তেওঁ পৰিপক্কতা নহ'ব পাৰে এতিয়া ইয়াতে কি কৈছে বিশেষকৈ যদি মই ক'ব যাওঁ যে এটি 5 বছৰীয়া শিশুৰ পৰা আমি abstract mathematical কুৱেশ্যন যে ছল্ভ কৰিব পাৰিব সেইটো বস্তু আমি ধৰিব নোৱাৰোঁ কাৰণ কিয় এটা পৰিপক্ক নহয় ন 5 বছৰ বয়সতে শিশু কিমান ডাঙৰ হয় সেই শিশুটিয়ে ফৰ্মুলা পাতি এটা কুৱেশ্যন মেথমেটিকেল কুৱেশ্যন ছল্ভ কৰিব পাৰিব নেকি এতিয়া 2 বছৰীয়া শিশুৱে এটা ফৰ্মুলা পাতি কুৱেশ্যন ছল্ভ কৰিব চলিউশ্যনটো উলিয়াব পাৰিব নেকি 5 বছৰীয়া শিশুটোও নোৱাৰে ঠিক আছে কাৰণ 5 বছৰত কি হয় শিশুটিয়ে নাৰ্চাৰীমান পাইগৈহে সেই শিশুটিয়ে এটা সৰল সূত্ৰৰ বা কম্পাউণ্ড যিটো ইণ্টাৰেষ্ট বা তেনেকুৱা ধৰণৰ কুৱেশ্যনছ কি কৰিব পাৰিব নেকি সেইটো বস্তু এবষ্ট্ৰেক্ট যিখিনি মেথমেটিকেল কুৱেশ্যনছ তেওঁলোকৰ পৰা আশা কৰাটো ভুল কাৰণ তেওঁলোক মেচিয়'ৰ হোৱা নাই কাৰণ তেওঁলোকে লেক অফ মেচিয়'ৰেশ্যন তেওঁলোকৰ পৰিপক্কতা এইখিনি অহাই নাই ঠিক আছে 2 মহীয়া শিশুটিৰ পৰা আমি শিশুটিয়ে ABCD লিখিব পাৰিব বুলি আমি আশা কৰিব নোৱাৰোঁ অ'কে ৰিজন কি ৰাখিছে যে কগনিটিভ ৰেডিনেছ ডেভেলপ গ্ৰেজুৱেলি একৰ্ডিং টু ডেভেলপমেণ্টেল ষ্টেজেছ তেওঁলোকে এটা ষ্টেজ পাৰ হ'ব লাগিব সেই ষ্টেজ অনুসৰি তেওঁলোকৰ ডেভেলপমেণ্ট হ'ব লাগিব বা সেই ষ্টেজটো পালেগৈহে তেওঁলোকে সেইখিনি বস্তু কৰিব পাৰিব এতিয়া 12-13 বছৰ বয়সৰ বা 14-15 বছৰ বয়সৰ ল'ৰা ছোৱালীয়ে এটা ফৰ্মুলা পাতি কুৱেশ্যনটো ছল্ভ কৰিব পাৰিব কিন্তু 4-5 বছৰ ল'ৰা ছোৱালীটো নোৱাৰিব ন গতিকে সেইটো কথাই কৈছে যে তেওঁলোকে মেচিয়'ৰ হোৱা বা তেওঁলোকৰ পৰিপক্কতা লাভ কৰাটো বহুত বেছি প্ৰয়োজনীয় অ'কে এটা অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ হৈছে এ এণ্ড আৰ টু আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ 30 নম্বৰ কুৱেশ্যনটো কি কৈছে যে ডেভেলপমেণ্ট ইনভলভছ কোৱালিটেটিভ এজ ৱেল এজ কোৱাণ্টিটেটিভ চেঞ্জেছ ইয়েছ কাৰেক্ট আমাক গুণগত পৰিমাণগত দুইটা দিশে সাঙুৰি লয় আমাৰ ডেভেলপমেণ্টে হয় গুণগত আৰু পৰিমাণগত দুইটা দিশে সাঙুৰি লয় কাৰণ ডেভেলপমেণ্ট ইনক্লুডছ চেঞ্জেছ ইন বিহেভিয়াৰ থিংকিং ইম'চনেল কণ্ট্ৰল হাইট ৱেইট ফিজিকেল মেণ্টেল ছ'চিয়েল আৱেগিক সকলো দিশ আমাক সাঙুৰি লয় নে নলয় ডেভেলপমেণ্টে গতিকে ডেভেলপমেণ্টে আমাৰ গোটেই কোৱালিটেটিভ কোৱাণ্টিটেটিভ গোটেইখিনি দিশে আমাৰ সাঙুৰি লয় চ' অপশ্যন আমাৰ এ ইজ দ্য কাৰেক্ট আনচাৰ হ'ব যে এছাৰশ্যন এণ্ড আৰ টু আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ অ'কে গতিকে আজিৰ ভিডিঅ'টোত মাত্ৰ ইমানখিনিয়ে গতিকে আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ